বুয়ারি কি করেছ কি করেছ চাওঁ মোক দে। কিন্তু দেউতা কোনো কিন্তু নাই, তই ভিতর চাহ বনাগৈ এইবোৰ মই খাইম দা। আপুনি খাৰিব নালাগে দেউতা, মই চাহ বনাই আহি খাৰিম দিয়ক। থ এইবোৰ মোৰ অভ্যাস আছে, বাবা জন্ম পিছতে মাক ঢুকালে, সি ডাঙৰ হৈ চাকৰি কৰি তোক আনা আগলৈকে এইবোৰ কাম মই কৰোঁ। হ'ব দিয়ক দেউতা, তেনেহ'লে মই চাহ বনাওঁগৈ। অ' হেৰি ভকত, অ' সেইবোৰ কি কৰিছে? অ' মথুৰা, এই বোলো চোতালখনকে অকণমান জাও মাৰি দিওঁ। চি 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 ভকত, বোৱাৰী থাকিও আপুনি চোতাল সাৰিছে, কি ভাগ্য আপোনাৰ। কথাটো তেনেকুৱা নহয়, এই তাই যাব পাৰি আছিলে, তাইক ভিতৰত চাহ একাপ বনাবলৈ পঠিয়ালো, আহা আহা চাহ একাপ খাই যাবা। এ নাই নাই নাই, আপুনি অজাদি বোৱাৰীৰ হাতে বিছটা খাব পাৰে, মোৰ হলে নচলিব দেই। বিছটা? হেৰি ভকত, আপোনাৰ পৰা অন্তত এনেকুৱা কথা শুনিম বুলি আশা কৰা নাছিলো। এ শুনি বেয়া পালে নহব নহয়, এই গোটেই গাঁৱৰ মানুহৰ মুখতে লেলে চেচি, এই অজাতি বোৱাৰী আহি গাঁও সোমাল যেতিয়া, এতিয়া গাঁওখনত কি অপায় অমংগল হোৱা ঠিক নাই। এ মই আহোঁ হে দিয়ক। ইচ, বোৱাৰীয়ে যদি এইবোৰ কথা শুনিলেহেঁতেন মনতে কম দুখ পালেহেঁতেন নে? পোনা দোকান কেনে চলিছে? ঐ কেনিদা, ওচৰলৈ নাহিবি, তাতে ৰ তাতে ৰ। কিয়, কি হ'ল? মুঠতে মোৰ দোকানত অজাতি বোৱাৰী সোমোৱাই চোৱা নলগাবি বুলি কৈছে। দেউতা আমি বেলেগ দোকানলৈ যাওঁ বলক। তহঁতৰ মূৰত গোবৰ সোমাই আছে বুজিছ, গোবৰ সোমাই আছে, নহ'লে এনেকুৱা কথা নকওঁ। বাদ দিয়ক দেউতা, টুকুৰৰ নেচ এশ বছৰ পুতি থলেও পূৰ্ণ নহয়, বলক। মোক কুকুৰ কৈছ, চাই ল'ম ৰ। কি হলো ককাইদ, খুব ভাল ভাল বুলি কৈ আছিলি নহয়, কি হল এতিয়া? সেই নিপেন কেৰাণী পুতেকে দেখোন অজাতি বোৱাৰী আনি গাঁৱতে সোমোৱালেহি, কি হৈছে এইবোৰ? এই সেইকাৰণে গাঁৱত মিটিং দিছো, পাৰিলে আমাক যাবি। অ নাম লওঁতে আকৌ পালোৱালি, হব হব মনে মনে। ধুনীয়া বোৱাৰী পাই আমাৰ কেৰাণী দাইটি গাত ততে নাই হবলা। হেৰি কথা কেনেকৈ ক'ব লাগে নাজানে নেকি, ভদ্ৰতা বুজি নাপায়। এ তাৰ কথা বাদ দে, তিনিবাৰ মেট্ৰিক দিও পাছ কৰিব নোৱাৰিলে সি, তাৰনো ক'ত জ্ঞানটো থাকিব? ঐ বুঢ়া, মই তোৰ সেই স্কুলৰ ছাত্ৰ হৈ থকা নাই, কথা চম্ভালি কবি। মই গৈ থাকোঁ দে, নামঘৰত থাকোঁ, মানুহ আহিলে। অজাতি বোৱাৰী পাই ওপৰত উঠিছ নহয়, চাই থাক কি কৰোঁ তহঁতক। নহলে কেনেকৈ কম, মৰমত কবলৈ আৰু সময় নাই, মুঠতে তই গাঁৱৰ পৰা বাহি হ। দেউতা আপুনি এবাৰ মোৰ চকুলৈ চাই কওক, ঘৰৰ পৰা ওলাইছে বুলি মোৰ কাৰণে আপোনাৰ অশান্তি হৈছে বুলি। মাধুৰী মোক মাফ কৰি দিবি, নামঘৰত মিটিঙত কি কৈছে জান? কি কৈছে দেউতা? নেলাগে শুনিব, দেউতা চাওক ৰাইজ, আমাৰ গাঁৱৰ ৰীতি নীতিক আওকাণ কৰি সেই কেৰাণীৰ পুতেকে অজাতি বোৱাৰী আনিলে, আৰু সেই তেতিয়াৰ পৰাই নানা অপায় মংগলে গাঁওখনত দেখা দিছে। অঁ ঠিক কৈছে, আজিলৈকে এইখন গাঁৱত শিয়ালে দেখা দিয়া নাই, যোৱা ৰাতি দেখিলোঁ শিয়ালে হোৱা দিছে। হয় হয় শুনা পাইছোঁ, তাকে শুনিলে নহয় ৰাইজ, আৰু বা কি অমংগলৰ চিন ওলায়। আৰু এটা ঘটনা নহয়, যোৱা ৰাতি ফেঁচাটোৱেও নিউ নিউ কৈ আছিলে। অঁ তাকেই, এই অজাতি বোৱাৰীজনী গাঁৱত সোমোৱাৰ পৰা মোৰো নাতি ল'ৰাটোৰ গা বেয়া নহয়, ভালেই পোৱা নাইহে। শুনিছে ৰাইজ, শুনিছে আমাৰ এই গাঁৱৰ মুৰব্বী কাইদৈয়ে কি কৈছে, এতিয়াই যদি আমি সজাগ নহওঁ পিছত কিন্তু গাঁওখন ধ্বংস হৈ যাব।
তেনেহলে আমি এতিয়া কি কৰিম? গাঁওখনৰ স্বার্থত আমি এটাই কাম কৰিব পাৰো, আমি সকলোৱে ধৰি তাইক মাৰি পেলাব পাৰো। হয় হয়, ঠিক কথা কৈছে। তে মথুৰাৰ বিজয় তোমালোক আগভাগ লোৱা কৈ আমি পিছে পিছে গৈ আছো। নাই নাই, মই তাইক এতিয়াই পুৰুৱাই পঠিয়াব লাগিব। মানুহ ইমান তললৈ নামিব পাৰেনে? হে প্ৰভু, মোৰ কি কপাল! যিখন দেশত মোৰ স্বামীয়ে বৰ্ডাৰত গুলীৰ আগত জীৱন লৈ দেশ ৰক্ষা কৰি আছে, সেইখন দেশতে তেওঁৰ পত্নীক মাৰিবলৈ! হে ভগৱান, কোনে বচাব আমাক? ৰ'ব, আপোনালোকে চিন্তা নকৰিব, মই আছো আপোনালোকৰ লগত। আপুনি আপুনি কোন আৰু আমাক কিয় বচাব? মই এজন সাংবাদিক, এই গাঁৱৰ কুসংস্কাৰৰ বিষয়ে আগৰে পৰা শুনি আছো, গতিকে আজি লাইভ টেলিকাষ্ট কৰি সকলোকে দেখুৱাম। কিন্তু কিন্তু আপোনাকো সিহঁতে মাৰি পেলাব। সাংবাদিক, নাই নাই, আমি যি কাম কৰিব আহিছো সেই কাম আজি সমাধা কৰিহে যাম। আহক আহক, আকৌ মই ৰৈ আছো, মাৰি পেলাওক মোক সকলোৱে। ককাইদেউ, এই সাংবাদিক দেখি দেখোন কোন আহিলে, আমি দুটাহে অকল কেমেৰা তোলাম নেকি? তাকে, মানুহবিলাকে গছত উঠাই আমাক ঘূৰি কাটি দিলে নেকি? চাওক ৰাইজ, এই গাঁৱত অন্ধবিশ্বাসৰ বীজ বিয়পোৱা মূল খলনায়ক দুটা হ'ল এই দুটা। এখেত লোকসকলৰ দৰে ব্যক্তিক আৰক্ষী প্ৰশাসনে এৰেষ্ট কৰি সমাজৰ পৰা কুসংস্কাৰসমূহ কিমান আঁতৰাব পাৰে সেয়া মাত্ৰ সময়ত পৰিলক্ষিত হ'ব। ধন্যবাদ। অহ, তাৰ মানে পুলিচ আহিব মানে? আপোনাক বহুত বহুত ধন্যবাদ, আজি আপুনি নহা হলে মোক সকলোৱে অজাতি বোৱাৰী বুলি মাৰিয়ে পেলালে হয়। হয় বোপাই, আমাৰ কাৰণে তুমি ভগৱান। হ'ব হ'ব, আপোনালোকে ইমান ধন্যবাদ দিব নালাগে, অন্ধবিশ্বাসৰ বিৰুদ্ধে মাত মতাটো আমাৰ দায়িত্ব।